মাজমজিয়াত ইউ বি আই বেংকৰ ওচৰতে আজি বৰপথাৰৰ স্বামী পাল বুলি এজন পেণ্ডেল ব্যৱসায়ীৰ গুদামত জুই লাগে, হঠাৎ জুই লাগে আৰু এই জুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰে আৰু একদম ওচৰতে থকা হেমন্ত পালৰ ঘৰটোতো জুয়ে মানে জাহ কৰিবলৈ হেৰি হয় আৰু বৰপথাৰবাসী ৰাইজে মানে তৎপৰতাৰে এই জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হোৱাৰ লগতে ফায়াৰ ব্ৰিগেডো আহি পাইহি আৰু ফায়াৰ ব্ৰিগেডে জুই নিৰ্বাপিত কৰে মানে চহৰখন কথম্পি ৰক্ষা কৰিছে। আজি চহৰখন মানে কথম্পি ৰক্ষা হৈছে আচলতে মানুহৰ তৎপৰতাৰ কাৰণে আচলতে ৰক্ষা কৰিলে বুলি ৰাইজৰ তৎপৰতাৰ কাৰণে আজি দিনৰ 12:15 মাজত আমি খবৰ পাইছোঁ যে ইয়াতে আমাৰ বৰপথাৰ ইউ বি আই বেংকৰ ওচৰত এটা ঘৰ জ্বলিছে বুলি আমি লগে লগে আমি মানে এইখিনি ফায়াৰ ব্ৰিগেডত মানে জনালোঁ। জনাৰ লগে লগে সিহঁতি ফায়াৰ ব্ৰিগেডৰ মানুহখিনি আহি এতিয়া ইমান জুই মানে নমাবলৈ সিহঁতি সক্ষম হৈছে। কি ঘৰ আছিলে মই গম পোৱা মতে তেখেত মানে টেন ঘৰ আছিলে আৰু মানুহ থাকে তাত সিহঁতি টেনৰ বস্তু মানে সিহঁতি ৰাখিছিলে। এইটো নগৰ এলেকা যদি মানে জুইটো ডাঙৰকৈ হ'লহেঁতেন ভয়াৱহ এটা পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন। অঁ এই বেৰ ঘৰ মানে এইখিনি জুইটো অলপ ডাঙৰকৈ হ'লে মানে এইটো নগৰৰ মাজত মানে অলপ পৰিস্থিতিটো বেয়া হ'লহেঁতেন, হ'লেও মানে আমাৰ কিছুমান পাব্লিকৰ সহায়ত মানে ঘৰখন মানে এইখিনি অলপ জুইখন নমাবলৈ আৰু মানে আমাৰ ফায়াৰ ব্ৰিগেড সিহঁতি দুইজন লগ মিলি জুইখন নমাবলৈ সক্ষম হৈছে।